অসমত 78 কোটি টকীয়া ফ্লাইঅভাৰ নিৰ্মাণ হয় 316 কোটিত। দিল্লীত ফ্লাইঅভাৰ নিৰ্মাণত ৰাহি 557 কোটি। অসমত এখন ফ্লাইঅভাৰ নিৰ্মাণত অতিৰিক্ত ব্যয় 238 কোটি। দিল্লী চৰকাৰে কেনেকৈ ৰাহি কৰিছে ফ্লাইঅভাৰ নিৰ্মাণৰ পুঁজি? দিল্লী আৰু হিমন্ত বিশ্ব শৰ্মাৰ অসম চৰকাৰৰ মাজত পাৰ্থক্য কি? ফ্লাইঅভাৰ কেৱল অসমতে নিৰ্মাণ হোৱা নাই, নিৰ্মাণ হৈছে দিল্লীতো। কিন্তু 12খন ফ্লাইঅভাৰ নিৰ্মাণৰ পুঁজিৰ পৰা 558 কোটি টকা ৰাহি কৰি নজিৰ সৃষ্টি কৰিছে দিল্লীৰ অৰবিন্দ কেজৰিৱাল চৰকাৰে। নিৰ্ধাৰিত পুঁজিতকৈ কম ধনৰ ব্যয়তে নিৰ্মাণ কৰিছে ইখনৰ পাছত সেইখন ফ্লাইঅভাৰ। দিল্লীত শেহতীয়া সময়ত নিৰ্মাণ হোৱা সৰ্বমুঠ 12খন ফ্লাইঅভাৰৰ বাবে পুঁজি ধাৰ্য কৰা হৈছিল সৰ্বমুঠ 2382 কোটি। কিন্তু নিৰ্মাণ কাৰ্যৰ ক্ষিপ্ৰতা আৰু সঠিক তদাৰকীৰ ফলত এই 12খন ফ্লাইঅভাৰ নিৰ্মাণত ব্যয় হ'ল মাত্ৰ 1832 কোটি টকা। দেওবাৰে এখন ফ্লাইঅভাৰ উদ্বোধন কৰি এই ঘোষণা আগবঢ়াইছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। কিন্তু তাৰ বিপৰীতে অসমত 78 কোটি টকাত নিৰ্মাণ হ'ব লগা ফ্লাইঅভাৰ নিৰ্মাণ হৈছেগৈ 316 কোটি টকাত। প্ৰথমে শুনি লওক ফ্লাইঅভাৰ নিৰ্মাণৰ পৰা কেনেকৈ ধন ৰাহি কৰিছে দিল্লী চৰকাৰে। मधुबन चौक से मुकरबा चौक तक का फ्लाईओवर 422 करोड़ रुपए का बनना था, हमने 300 करोड़ रुपए में पूरा करके एक और फ्लाईओवर में 122 करोड़ रुपए बचा लिए। भलसवा में एक फ्लाईओवर बना 63 करोड़ का बनना था, 48 करोड़ में पूरा करके 15 करोड़ रुपए बचा लिए। इस तरह से हमारी सरकार में जितने 30 फ्लाईओवर बने हैं, इन 30 फ्लाईओवर के निर्माण में हमने अभी तक 557 करोड़ रुपए बचा लिए, 557 करोड़ रुपए बचा लिए। ये तो गिनीज बुक में आना चाहिए कि भारत में एक दुनिया में एक ऐसी सरकार भी है। किंतु यार विपरीत छवि অসমত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার কার্যকালত গুৱাহাটী মহানগরীত ঘোষণা করা হয়েছে ইখনৰ পাছত সিখন ফ্লাইঅভাৰ নির্মাণৰ। ইতিমধ্যে কেইবাখনো ফ্লাইঅভাৰ নিৰ্মাণ কাৰ্যও সম্পূৰ্ণ হৈছে। তেনে এখন ফ্লাইঅভাৰ হ'ল জু ৰোডৰ শ্ৰদ্ধাঞ্জলি ফ্লাইঅভাৰ। 2022 চনৰ ফেব্ৰুৱাৰী মাহত জু ৰোডৰ এই ফ্লাইঅভাৰখনৰ আধাৰশিলা স্থাপন কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তেতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিয়া বক্তব্য অনুসৰি জু ৰোডৰ ফ্লাইঅভাৰখনৰ বাবে ধাৰ্য কৰা হৈছিল 78 কোটি টকা। তার উপর 580 মিটার দৈর্ঘ্যর এখন উড়নিয়া সেতু বা ফ্লাইওভার নির্মাণ করা হবে। এই ফ্লাইওভার খন নির্মাণ করিব যাওতে লোক নির্মাণ বিভাগে 78 কোটি 93 লাখ টাকা ব্যয় করিব। কিন্তু 78 কোটি টাকা ধার্য করা ফ্লাইওভার খন নির্মাণ সম্পূর্ণ হল 316 কোটি টাকা। অসমত 78 কোটি টকাত নিৰ্মাণ হ'ব লগা ফ্লাইঅভাৰ নিৰ্মাণ হ'ল 316 কোটি টকাত। এখন মাত্ৰ ফ্লাইঅভাৰ নিৰ্মাণত অতিৰিক্তভাৱে ব্যয় হ'ল 238 কোটি টকা। কিন্তু একেখিনি সময়তে 12খন ফ্লাইঅভাৰ নিৰ্মাণত সৰ্বমুঠ 557 কোটি টকা ৰাহি কৰি নজিৰ সৃষ্টি কৰিলে দিল্লী চৰকাৰে। ফ্লাইঅভাৰ কেৱল অসমতে নিৰ্মাণ হোৱা নাই, নিৰ্মাণ হৈছে দিল্লীতো। কিন্তু দিল্লী চৰকাৰ আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ মাজত পার্থক্য সাগে এয়াই। প্রশ্ন উত্থাপন হয়েছে দিল্লীত যদি ফ্লাইওভার নির্মাণের ব্যয় কমে যায় তেন্তে কিয় বাড়ি যায় অসমত? নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।